ৰুকি লোৱা গুড় আৰু এইফালে ৰুকি লোৱা নাৰিকল ধুনীয়াকৈ ৰুকি লৈছোঁ আৰু এইফালে পিয়ৰ বৰা চাউলৰ পিঠাগুড়ি নিজে খুন্দি লোৱা আৰু এইফালে লৈছোঁ মই তিল। তথাপিও চাওকচোন মোৰ বাৰু তিল পিঠা কিয় নুঠে, ইমান কষ্ট কৰাৰ পাছতো তিল পিঠাখিনি কেনেদৰে ফাটি গৈছে দেখিছেনে? আপোনালোকে এবাৰ মোৰ ভিডিঅ'টো চাই জনাবচোন মোৰ ক'ত মিষ্টেক হৈছে। ৰুকি লোৱা নাৰিকলখিনি যিহেতু কেঁচা নাৰিকল আছিলে আৰু কেঁচা বস্তুত পানী থাকে আৰু সেই পানীখিনি যাতে পিঠাত পৰি বেয়া হৈ নাযায় সেইটো কাৰণে মই ভালদৰে অলপমান ৰঙচুৱা হোৱালৈকে ভাজি ল'লোঁ। আৰু বহুত বেছিও মই ড্ৰাই কৰিব বিচৰা নাছিলোঁ, কাৰণ নাৰিকলটো বহুত বেছি ড্ৰাই হৈ গ'লেও খাবলৈ বেয়া হৈ যায়। সেইটো কাৰণে মই বহুত বেছি ড্ৰাই নকৰি অলপমান ৰঙচুৱা হোৱালৈকে ভজাৰ পিছতেই বাতিত উলিয়াই ল'লোঁ। নাৰিকল ভাজি লোৱাৰ পিছতেই এখন টাৱাতে আকৌ এবাৰ মই উঠাই দিছোঁ তিলখিনিও ভাজি ল'বলৈ, যিহেতু মোৰ তিলটো ধুওঁতে অকণমান দেৰি হৈ গ'ল আৰু এতিয়া অকণমান পানী লাগি আছে ইয়াতে। সেইটো কাৰণে পানীখিনি ড্ৰাই হৈ যোৱালৈকেহে মই তিলখিনি ভাজিলোঁ, বহুত বেছি ভাজি লোৱা নাই। এয়া মোৰ যাব এতিয়া প্ৰথম পিঠা বনালে ভাল নহ'ল আৰু তাৱাটো আপোনালোকে শুনিছেনে বাৰু কাষৰ ঘৰৰ পৰা ভাহি হয় এই বিহু গীতৰ কলিটি টিকটিকি মইনা বাখৰ হয়। আৰু গীতৰ কলি বুলি কোৱাৰ লগে লগে আৰু মই ৰৈ থাকিব নোৱাৰোঁ, সেইটো কাৰণে ইয়াতে একপাক নাচিয়েই দিলোঁ। নাচিয়ে পিঠা বনাবলৈ গৈ আছোঁ। আৰু সেয়া প্ৰথম পিঠাটো মই মোৰ টাৱাত দি দিছোঁ আৰু সেয়া অলপ দেৰি ভালদৰে পিঠাটো মানে একদম বহলাই মেলি দিবলৈ লওঁতে এনেদৰে ফাটিয়েই গ'ল। আৰু সেয়া চাওকচোন, সেয়া আছিলে মোৰ একেবাৰে প্ৰথম পিঠা। আৰু সেয়া এনেদৰে ফটাৰ পিছত আৰু সেইটো পিঠা নহ'ব বুলি ভাবি মই প্ৰথমটো গুচাই থ'লোঁ। গুচোৱাৰ পিছত টাৱাটো আকৌ এবাৰ ভালদৰে চাফা কৰি আকৌ ছেকেণ্ড পিঠা দিবলৈ গৈ আছোঁ। আৰু সেয়া ছেকেণ্ড পিঠাৰ বাবে মই লৈছোঁ 1 চামুচ পিঠাগুড়ি। আৰু সেয়া আপোনালোকে দেখিছে ছেকেণ্ড পিঠাটো আচলতে ছাইডৰ পৰা ভাগি গৈছে অকণমান, যদিও অলপমান ছাইডৰ পৰা ভাগিছে তথাপিও মই আৰু হেপ্পী হৈ গৈছোঁ, যিহেতুকে প্ৰথম পিঠাটো যদিও মই ৰোল কৰিব নাপালোঁ সেইবাৰ আৰু ধুনীয়াকৈ ৰোল কৰিব পৰাটো হৈছে, সেইটো ভাবিয়ে মই আৰু হেপ্পী। আৰু আমাৰ চিদে ৰৈ আছে বোলে মায়ে পিঠা বনাইছে মই আৰু খাবলৈ পাম। মই বোলে একেবাৰে ৰাতিপুৱা ধুনীয়াকৈ চাহ অকণমান বনাই পিঠা চিঠা দাঙি দি কম মই কি ধুনীয়া একদম আঙুলি লেখীয়া তিল পিঠা বনাইছোঁ। আৰু সেয়া চাওকচোন, এনেদৰে ভাবিয়ে মই আৰু বহুত হেপ্পী হৈ 3 নম্বৰ পিঠাটো বনাবলৈ লাগি গ'লোঁ। আৰু মোৰে ভাগ্য ভাল বুলিব লাগিব, 3 নম্বৰ পিঠাটো কিন্তু বহুত ধুনীয়া বুলি মই ক'বলৈ যোৱা নাই আৰু তথাপিও লগভগ আৰু বহুত এটা ধুনীয়াকৈ হৈ গৈছে আৰু পিঠাটো। আৰু 3 নম্বৰ পিঠাটো একদম লগভগ বনি যোৱা দেখিয়ে একবাৰ কেমেৰালৈ চাই হাঁহিও দিলোঁ আৰু তাতেই মুখ লাগিল নেকি সম্ভৱ। 3 নম্বৰ পিঠাটো যে একেবাৰে যোৰা টাপলি লগায়ো একেবাৰে ৰোল নহয়হে নহয় মানে ইমান চেষ্টা কৰিলোঁ নহ'লে আৰু তাৰ মানে মই আকৌ এবাৰ ভাবি আছিলোঁ ভগৱান আৰু বহুত বেছি বোলো মোক নালাগে 10টামান পিঠা বনিলেই হ'ল। মই আৰু এবাৰ কেমেৰালৈ চাই নাহাঁহোঁ আৰু একেবাৰে নাচিও নিদিওঁ, মই একেবাৰে বহুত ছিৰিয়াছ হৈ ভগৱানক প্ৰাৰ্থনা কৰিয়েই বোলো বনাম। মোক মানে বহুত বেছি নালাগে, 10টামান পিঠা বনাব পাৰিলেও মোৰ মানে মান সন্মানকণ ৰক্ষা পৰে আৰু সেইবুলি আকৌ এবাৰ ভগৱানক প্ৰাৰ্থনা কৰি একেবাৰে চাহ চকা চাকৰিটোকেই লৈ আহিলোঁ। মই বোলো এনেকৈও বোলো নেটত বহুতকে কৰি থকা দেখোঁ নহয় জানো, নেটত এনেদৰে পিঠা বনোৱাও দেখোঁ, সেইকাৰণে সেইবাৰ এনেদৰে ট্ৰাই কৰিলোঁ। তাৰপিছত আকৌ এইবাৰ মোৰে ভাগ্য বেয়া নেকি, গোটেই ছাইডৰ পৰা উঠি অহা নাই, মাজৰ অকণমানহে উঠি আহিলে। আৰু সেইডোখৰত আৰু এই গুড় আৰু তিল দিবলৈ যাওঁতে সেইটো আকৌ পাক নাখায়, গোটেইখন চেপেটা কিবা এটাহে হৈ থাকিলে, মানে সেইটো ভাঙিয়ে গ'ল। আৰু সেয়া দেখি পাইছে নহয়, সেইটো পেলনিহে গ'ল। আৰু মুঠতে মোৰ সন্মুখত এতিয়ালৈকে 2টাহে পিঠা আছিলে আৰু সেইকণ লৈ মানে মই ভাবি আছিলোঁ আৰু কেনেদৰে কি কৰোঁ। আৰু আকৌ এইবাৰ কাপোৰ দি ভালকৈ টাৱাটো মোহাৰি লৈছোঁ। আৰু 2টা পিঠাকে মানে লিৰিকি বিধাৰি মানে ভাবি আছোঁ আৰু কমচে কম বাৰু 10টালৈ নাযাওঁগৈ, খুব বেছি 5টা দিলেও হ'ব। আৰু
কিন্তু অসমীয়াত এষাৰ কথা আছে, পিঠিয়ে দিলেও বোলে বিধাতাই নিদিয়ে। সেয়া দেখিছেই নহয় তাৰ পিছৰকেইটা পিঠাৰ অৱস্থা, যিহে ভঙা ভঙি মানে গোটেই বেকা বেকি হ'ল। আৰু মই মানে আৰু হাত দাঙি দিওঁহে লাগি গৈছেগৈ। আৰু সেয়া ওচৰৰ পৰা দেখুৱাই দিছোঁ, চাওকচোন গোটেইখন তাৰমানে একদম কোনো এটা যে ধুনীয়া গোল পাৰফেক্ট হৈছে তেনেকুৱা নহয়। আৰু যিকেইটা বনিছে তাতকৈ দুগুণ বেছি মোৰ লোকচানহে হৈছে। আৰু সকলোতকৈ ডাঙৰ কথাটো হ'ল মানুহজনে ইমান ধুনীয়াকৈ ৰাতিপুৱা তিল মানে গুৰখিনি কাটি দিছে, নাৰিকলটো ৰুকি দিছে, আৰু ল'ৰাটোৱে যে মামীয়েকক কৈ ফুৰিছে মায়ে বোলে আজি তিলপিঠা বনাব। এতিয়া মানে মই কি কৰোঁ একোৱে ভাবি পোৱা নাই। আৰু সেয়া আপোনালোকে দেখিছে, সেয়াই হৈছে মোৰ তিলপিঠাৰ অৱস্থা। মই মানে একো ধৰিব পৰা নাই, মই মানে কি মিষ্টেক কৰিছোঁ আৰু মানে একো ধৰিবই পৰা নাই। সঁচায়ে কৈছোঁ, মই যে কি মিষ্টেক কৰিছোঁ মই একোৱে ধৰিব পৰা নাই। নহ'ব আৰু বুজিছেনে, বহুতখিনি লোকচান কৰিলোঁ। আৰু তিলপিঠাখিনি মোৰ পৰা নহ'ব বুলি ভাবি ল'লোঁ। আৰু কিয়নো সেয়া চাওকচোন, যিমানখিনি বনালোঁ তাতকৈ বেছি ভাঙিছেহে। মানে তিলপিঠা বনোৱাৰ আইডিয়া কেঞ্চেল। এতিয়া মই ভাবিছোঁ এইখিনি তেলপিঠা কৰি পেলাওঁ। আৰু আগলৈ নেদেখাওঁ। আজি ভিডিঅ'টো মই এতিয়া সমাপ্ত কৰিছোঁ। আপোনালোকে ধৰিব পাৰিছেনে বাৰু মই ক'ত কি মিষ্টেক কৰিছোঁ, যাৰ কাৰণে নেকি মোৰ পিঠা বনা নাই। পিঠাগুড়ি বেছি নাই, এইকণ থাকিলে। আৰু এইকণ মই ভাবিছোঁ এই গুৰো আছে, অলৰেডি গুৰ আছে যিহেতু বৰা চাউল, সেইখিনি মই তেলপিঠাই কৰি পেলাওঁ। তিলপিঠা কৰা বাদ দিয়াখন দেখিছেনে, গোটেইখন পেলাই মেলি এইকণ মানে আধা বনোতে মানে আধাখিনি মোৰ লোকচান হৈ গৈছে। আৰু এনেই পিঠাগুড়ি এতিয়া খুন্দিবলৈ সময় নাই মোৰ, সেইটো কাৰণে ভাবিছোঁ এইখিনি তেলপিঠা কৰি পেলাওঁ। আজি আৰু মোৰ ভিডিঅ'টো ইমানেই। বাই।